Pardon. National, international level of human rights or against companies in complaint policy. Aru, take a sokole forest itoror homuatu at a authentic potihar, hangitani potihar, manok potihar puli, high posto policy. No teneketrot aji, ami forest of pora posti enforcement to keep or har devostal water, ami put han position. Jeneke okomo aji bibino consolo, illegal enforcement, keep or reporter on a photocap no visit. He photocap genocoma consolo loy. এইটো কাৰণে আমি আসাম চৰকাৰক অনুৰোধ জনাইছোঁ কাৰণ যদি এনফৰ্চমেণ্ট ঠিক কৰিব যায় তাতে ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন গ্ৰ' হয় যেতিয়া ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন হয় তেতিয়া আমাৰ বিটিচি চৰকাৰৰ হাতত ল' এণ্ড অৰ্ডাৰৰ কোনো অধিকাৰ নাই বা পাৱাৰ নাই ইয়াৰ কাৰণে আমি কণ্ট্ৰল কৰাৰ ক্ষেত্ৰত যথেষ্ট মানে প্ৰব্লেম ফেচ কৰিবলগা হয় তথাপি আমি নেশ্যনেল পাৰ্ক মানাস নেশ্যনেল পাৰ্ক যিহেতু আমাৰ ডাঙৰ এটা সম্পদ আৰু সেই সম্পদটো ৰক্ষণাবেক্ষণ দিয়াটো আমাৰ দায়িত্ব সেই গতিকে যোৱাবাৰ ভেৰি ৰিচেণ্টলি তাত এনক্ৰচ পঢ়া ইলিগেল এনক্ৰচাৰসকলক আমি জবৰদস্ত এভিকশ্যন কৰিছোঁ মই আশা কৰিছোঁ এই যিটো এনক্ৰচমেণ্ট ফ্ৰী পঢ়াৰ আমাৰ পদক্ষেপ সেইটো সকলো ব্যক্তি বা সকলো দল সংগঠন ৰাজনৈতিক দলে হওক সামাজিক দলে হওক সমৰ্থন কৰিছে বা কৰিব আৰু সেই ঠাইৰ পৰা ফৰএভাৰ এণ্ড এভাৰ যেন এনক্ৰচমেণ্ট ফ্ৰী হৈ যায় ইয়াত মানে ফৰেষ্ট ডিপাৰ্টমেণ্ট আৰু বি টি চি চৰকাৰেও সহায় কৰিব স্যার টোটেল ফরেস্ট লেন এরিয়া কিমান আর কিমান কি বর্তমান এনক্রোচ হয়েছে কিবা তথ্য মই ইতিমধ্যে কইছো যে টোটেল ফরেস্ট ল্যান্ড এরিয়া টু হল 4320 স্কয়ার কিলোমিটার তার ভিতর 511 স্কয়ার কিলোমিটার এনক্রোচ হয়েছে ডালি গাঁৱত যিটো কাৰ্বন ফেক্টৰী পঢ়াইছে আৰু ইয়াৰ দ্বাৰা আজি যেনেকৈ এটা হেল্থ হাজাৰ্ড এটা ইণ্ডাষ্ট্ৰী হৈ পৰিছে সেইটো আমি সকলোৱে জানো আৰু তাত থকা যিমান যথেষ্ট মানুহবিলাকে মানে এঙাৰ এজ ৰিলেটেড বেমাৰত ভুগিব লগা হৈছে তাতে কেঞ্চাৰ হৈছে ব্ৰংকাইটিছ হৈছে বিভিন্ন ধৰণৰ বেমাৰ হোৱাটো প্ৰমাণ আমাক দেখুৱাইছে তো আমি বিচাৰোঁ যে আমাৰ অঞ্চলত যি সৰু বা ডাঙৰ ইণ্ডাষ্ট্ৰী হয় পলিউশ্যন ফ্ৰী ইণ্ডাষ্ট্ৰী বঢ়াব পাৰিলে ভাল আমি আমাৰ অঞ্চলত দেখিব পাইছোঁ আমি অনলি পলিউটিং ইণ্ডাষ্ট্ৰীটো লাইচেঞ্চ দিয়াটো আমি দেখিবলৈ পাইছোঁ সেই গতিকে আজি আমাৰ সদস্যসকলে এছেম্ব্লিত এই প্ৰশ্নটো উত্থাপন কৰিছে আৰু বি টি চি চৰকাৰক চবেই অনুৰোধ জনাইছে বা প্ৰেচাৰ কৰিছে যে তেনেকুৱা ইণ্ডাষ্ট্ৰীটো বন্ধ কৰিব লাগে সেই গতিকে আমি আজি আলোচনা কৰাৰ মাধ্যমত এটা ডিচিশ্যনত আহিছোঁ যে বি টি চি চৰকাৰৰ পৰা এটা কমিটি যাব আৰু এছেম্ব্লিৰ পৰাও এটা কমিটি যাব স্পট ভেৰিফিকেশ্যন হ'ব আৰু তাতে ৰাইজৰ লগত কথা পাতিব তাৰপিছত পছা কি মিছা কি সেইটো চাই পেলাই গোটেই ৰিপৰ্ট কৰি পেলাই আমি হায়াৰ অথৰিটি আসাম গভৰ্ণমেণ্টলৈকে আমি মুভ কৰিম হয় ইতিমধ্যে সদনৰ এটা মডেল হৈছে মডেল আদৰ্শ বিদ্যালয় মানে কমপ্লিট হ'ব নাই বুলি প্ৰত্যেক ডিষ্ট্ৰিক্টত মডেল স্কুল কনষ্ট্ৰাকশ্যন চলি আছে এই কনষ্ট্ৰাকশ্যনত প্ৰগ্ৰেছটো খুব কম যি সময়ত শেষ কৰিব লাগিছিলে সেই সময় অতিক্ৰম হৈ গৈ আছে যে বেচিকেলি এটা ঘৰ নিৰ্মাণত কামটো 18 মান্থছ সময় দিয়া হয় সেই 18 মান্থছতো শেষ হোৱা নাই কোনটো বা 3 বছৰ হৈ গৈছে গতিকে আজি আমি আলোচনা কৰিছোঁ যে তেনেকুৱা য'ত প্ৰগ্ৰেছ নাই সেই প্ৰগ্ৰেছ নথকা কণ্ট্ৰেক্টৰবিলাকক আমি ব্লেকলিষ্ট কৰিম আৰু কামটো সিহঁতৰ পৰা আঁতৰাই আনি বেলেগ কণ্ট্ৰেক্টৰক আমি সেই ঠাইলৈ কৰিবলৈ দিম থেংক ইউ